নমস্কাৰ আপুনি সবলৈ আৰম্ভ কৰিছে আফটাৰনুন এক্সপ্ৰেছ মই কৃপাঞ্চল প্ৰাসপংখে প্ৰথমতে জনাবলৈ লৈছো সেই খবৰটোৱে মহাৰাষ্ট্ৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী শৰদ পাৱাৰে এৰিলে এনচিপিৰ মুৰব্বীৰ পদ নিজৰ গ্ৰন্থ উন্মোচনী সভাত এই কথা ঘোষণা কৰিছে দলৰ নেতৃত্বৰ বাবে কমিটি গঠন কৰা হৈছে কমিটিত প্ৰফুল পেটেল থাকিব সুনীল টটকাৰে থাকিব অজিত পাৱাৰ থাকিব জয়ন্ত পাটেল আৰু কেইবাজনক লৈ ইতিমধ্যে গঠন হ'ব কমিটিখন কমিটিৰ সুপ্ৰিয়া সুলেৰ নাম ল'লে শৰদ পাৱাৰে এনচিপিৰ 40 বিধায়ক অজিত পাৱাৰৰ সমৰ্থনত আছে বুলি বাতৰি ওলোৱাৰ পিছতে এই ঘোষণা কৰিছে শৰদ পাৱাৰে শৰদ পাৱাৰে সভাপতি পদ এৰিব বুলি ঘোষণা কৰাৰ পাছতে সমৰ্থকসকলে শ্লোগান দি মুৰব্বী পদ নেৰিবলৈ আহ্বান জনাইছে কিন্তু মহাৰাষ্ট্ৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী আৰু প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী শৰদ পাৱাৰে এনচিপিৰ মুৰব্বী পদ এৰিলে त्यांच्या अनुभवाचा फायदा सर्वांना अजूनही इथून पुढे पाहिजे आमच्या लहानपणापासून त्यांच्याकडे बघून आम्ही राजकारण केलं बोलता थांबा ना जरा त्यांच्याकडे बघून आम्ही राजकारण केलं आजही त्यांच्याकडून स्फूर्ती प्रेरणा घेऊन आम्ही राजकारणात वावरतो.